সমূহ অসমবাসী ৰাইজলৈ অসমীয়া ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজি সমষ্টিৰ বিধায়ক তথা শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৰ বাসগৃহত আৰু আমি তেখেতৰ পৰা আজি বিহুৰ পৰিকল্পনাৰ বিষয়ে জানিব বিচাৰিম। আৰু যিহেতু তেওঁ বিহুৰ এই আচলতে গৰু বিহুৰ দিনটো তেওঁ ধেমাজিতে আছে আৰু তেখেতৰ পৰা আমি জানিব বিচাৰিম। আজি যিটো দাদা বিহু শুভেচ্ছা আপোনালোক জ্ঞাপন কৰিছোঁ আৰু আপোনাৰ গোটেই বছৰটো যাতে ভালে কুশলে যাওক। ময়ো সমগ্ৰ অসমবাসীলৈ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সমগ্ৰ অসমে ইয়াৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে বিভিন্ন ৰূপত তেওঁলোকে বিহু পালন কৰে। বড়োসকলৰ বিচুৱা বৈশাগু আৰম্ভ হয়, কোচ ৰাজবংশীসকলে বিচুৱা কৰে, কাৰ্বিসকলেও দুমাহী পালন কৰে। তো এই বিহুৰ বা বিহুৰ লগত সংলগ্ন সকলো উৎসৱৰ কাৰণে মই সমগ্ৰ অসমবাসীলৈ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অসমখন সুখ শান্তিৰে হওক, শান্তিৰ হওক, স্বচ্ছ শ্যামলা হওক, আমি নদন বদন হওক, আৰু বিশেষকৈ বৰ্তমান উন্নয়ন পৰিৱৰ্তনৰ যুগত আমি এটা যাতে বিকশিত অৰ্থনীতিলৈ ৰূপান্তৰিত হ'ব পাৰোঁ। আৰু আটাইতকৈ ডাঙৰ কথা, অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত যিটো আজি শান্তি সম্প্ৰীতি সমন্বয়ৰ পৰিৱেশ গঢ়ি উঠিছে, এই শান্তি সম্প্ৰীতি সমন্বয়ৰ পৰিৱেশটো যাতে যুগমীয়া হয় সেয়াই কামনা কৰিছোঁ মই। কেনেধৰণে বিহুটো এইবাৰ বিহুৰ মাজতেতো নিৰ্বাচন চলি আছে, গতিকে বিহুৰ মাজতে নিৰ্বাচনী কাৰ্যসূচীও থাকিব। আনুষ্ঠানিক নিৰ্বাচনী কাৰ্যসূচী নাথাকে, আত্মীয় কুটুম নিজৰ বন্ধু বান্ধৱ দুই এঘৰলৈ যাম, সেইধৰণে এবাৰ বিহুটো পাৰ কৰিব লাগিব। মই কেইঘণ্টামানৰ কাৰণে মোৰ মাৰ ওচৰলৈ যাম, মানে মোৰ বোকাখাটৰ ঘৰলৈ যাম, আমাক সেৱা এটা কৰি আহিম। সেয়াই হয়, এয়া আছিল শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু। তেওঁ সমগ্ৰ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছে আৰু সুখ শান্তিৰে যাতে ৰাজ্যখনৰ ৰাইজৰ মাজলৈ সুখ শান্তি বিৰাজমান হওক তাৰে তেওঁ কামনা কৰিছে।